ভাল লাগিছে নমস্কাৰ মই নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ মই আজি ভাত ছিঙিবলৈ আহিলোঁ এয়া কি ভাত আপোনালোকে ভালকৈ চাওকচোন বাৰু এইফালে মই ছিঙিবলৈ আহিলোঁ ধিমলু ভাত আৰু এটা বস্তু দেই এইফালে দেখিছানে এইটো বস্তু মানে খাই বহুত ভাল লাগে আৰু কিহৰ লগত খাই ভাল লাগে আপোনালোকক এতিয়া মই ক'ম আৰু ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব তেতিয়াহে গম পাব দেই আৰু এইফালে বস্তুটো মানে গাহৰি মাংসৰ লগত বহুত খাই ভাল লাগে দেই আৰু এইটো বস্তু বহুত মানুহে নাখায় আৰু মই আগতেও খাইছোঁ এইভাৱে মই ছিঙিবলৈ আহি যেতিয়া মই ছিঙি আছোঁ ধিমলু ভাত দেই ধিমলু ভাত আৰু বহুত মানুহে জানে ধিমলু ভাত খায় আৰু গাহৰি মাংসৰ লগত খাই বহুত ভাল লাগে বুলি বহুতেই জানে আৰু এতিয়া মই দেখাইছোঁ নহয় এটা বস্তু বেলেগ বস্তু আৰু এইটো বস্তু কিছুমান মানুহ বহুতেই নাখায় আৰু কিছুমানে খায় আৰু কোনে কোনে খায় কোনে নাখায় মোক ক'বচোন দেই আৰু এইফালে ডাঙৰ ভাতো ছিঙিছোঁ মই তিনিটা বস্তু ছিঙিবলৈ আহিলোঁ গাহৰি মাংসৰ লগত খাবৰ কাৰণে আৰু এতিয়া মই দেখাম দেই এয়া মই ছিঙি আনিছোঁ এইফালে মই দেখাই লওঁতে এক চৰিয়া ছিঙি আনিছোঁ দেই আৰু এইফালে এতিয়া মই বস্তু এটা বেলেগ বস্তু এইটো ভালকৈ চাবচোন এইটো বস্তু বহুত খাই ভাল লাগে এইভাৱে মই ছিঙিলোঁ আৰু গাহৰি মাংসৰ লগত খাই বহুত ভাল লাগে এইফালে দেখাই লৈছোঁ গাহৰি মাংস দেই এইটো গাহৰি মাংসৰ লগত খাম এইফালে মই এতিয়া ধুই লৈছোঁ আৰু এতিয়া ভাজিম আৰু এইফালে বাজি হৈ গৈছে এতিয়া মই খাম দেই হাই নমস্কাৰ মই আজি বহাগ বিহু আৰু আমাৰ আজি গাহৰি মাংস আনিলে আৰু ইফালে মই ভাত আনিলোঁ আপোনালোকক ভাত সেইটো মই কি ভাত ছিঙিছিলোঁ এয়া অকণমান দেখাইছিলোঁ নহয় এয়া এইটো কি বুলি কয় গম নাপাম বাৰু এইফালে মই দেখাইছিলোঁ এইটো এটা আৰু এইফালে ধিমলু ভাত দেই ধিমলু ভাত আৰু গাহৰি মাংসই এয়া মই ভাজিলোঁ মানে আগতে মই ভাজি অকণমান খাই ভাল পাওঁ এইভাৱে মই ভাজি কৰি উলিয়ালোঁ আৰু এইফালে খাম বহুত খাই ভাল লাগে আপোনালোকে এনেকৈ সেউজীয়া শাকৰ লগত এনেকৈ গাহৰি মাংস খাই চাবচোন এয়া মই খাইছোঁ আজি বহুত ভাল লাগিছে আৰু এইফালে ভাতো বনাই আছোঁ ভাতৰ লগত এয়া ভাতৰ লগত খালে বেছি ভাল নালাগে এনেকৈ মানে উলিয়াই খালে বহুত ভাল লাগে এইবোৰ আৰু এইফালে পিঁয়াজো পাইছোঁ এইফালে ভাত মই দীঘল খুন্দি খালোঁ ভাত দিলে বেছি খাবলৈ বেয়া লাগে এইভাৱে মই এনেকৈ দীঘল খাই লগাইছোঁ বহুত ভাল লাগিছে